Hello friends, good evening. Haru itia bajise 4ta aru moi ajer video tu itia pra start korisu. Moi hui asilu itia dekhise ya bisona uporte moi video tu start korisu. Aru din tu video nokorilu karon bishe dekhabologia ekoi nai. Eku na thakile apnalukor sor video di bhalu na lage. Etiao kintu bishe eku nai dekhabologia ba tene special eku nai. Kintu tothapi moi bhabisu video tu koru okonman ke horu video ta koru aru apnalukor eta kotha kobol আছিলে মই ভাবিছো ডেইলি ভিডিও দিম সপ্তাহত 7 দিন 7 টাই মই ভিডিও দিবলৈ চেষ্টা কৰিম বুলি ভাবিছো কিন্তু নাজানো কিমান সম্ভৱপৰ হয় মই বহুত বেছি এলেহুৱা কিমানখিনি সম্ভৱ কৰি তুলিব পাৰো নেজানো কিন্তু আপোনালোকে যদি সাপোর্ট কৰে নিশ্চয় উৎসাহিত হৈ পলে হেখিনি সম্ভৱ হ'ব পাৰে আপোনালোকৰ সাপোর্টৰ ওপৰত হ'ব পাৰে কিন্তু মই ভাবিছো ডেইলি ফ্ৰেণ্ডছ মই মুহাত ধুই আহিলো আৰু এতিয়া অকণমান চুলিগিডালো ফনিয়াই ললো অকণমান পৰিপাটি হৈ থাকিলে ভাল লাগে আৰু এতিয়া মই ঘৰৰ কাম বনখিনি কৰো কাম বন মানে প্ৰথমতে মই আলনাডাল ঠিক কৰি ৰাখিছোঁ আলনাডাল বহুত লেতেৰা হৈ আছে আৰু এফালে বিছনা টেবুৰ বিছনা টেবুৰ কাপোৰবোৰ পৰি আছে এইখিনি ঠিক ঠাক কৰো লাইটটো অফ কৰি দিলোঁ আৰু এতিয়া মই কিবা এটা বনাই খাওঁগৈ বনাই মানে বনাই নাখাওঁ বাৰু দেউতাও আহিছে গতিকে দেউতাকো কিবা এটা খাবলৈ দিওঁ দেউতাৰ লগতে ময়ো খাওঁ আৰু চাই থাকক ভিডিঅ'টো আপোনালোকে এতিয়া মিঠাই আছে ফ্ৰিজতে দুপৰীয়া আনিছিলে মিঠাই উলিয়াই লওঁ এয়া মিঠাই লৈ লৈছোঁ গাখীৰ আছে গাখীৰৰ লগতে অকণমান খাওঁ এয়া গাখীৰ লৈছোঁ এইটো এটা মিঠাই লৈছোঁ আৰু এইখিনি কেক এতিয়া এয়া দেউতা এইখিনি দেউতাৰ কাৰণে লৈছোঁ এইখিনি মোৰ কাৰণে লৈছোঁ এতিয়া এইখিনি লৈছোঁ মোৰ কাৰণে এতিয়া এইখিনি মই খাম ধুনীয়াকৈ সৰু সৰু টুকুৰাকৈ ড্ৰেগন ফ্ৰুইটছ কাটি ললোঁ আৰু মই মিষ্টাৰৰ বাবে খাবলগীয়া হৈছে আৰু মোৰ বেবীটোৰ বাবে মই খোৱা বোৱাত একদম বেয়া মানে খাবলৈ ইচ্ছা নকৰোঁ ভাতকেইটাৰ বাহিৰে বেলেগ খাবলৈ একো ইচ্ছা নাযায় কিন্তু মিষ্টাৰে বিচাৰিছে গতিকে তেখেতৰ মনত মই কষ্ট দিব নোৱাৰোঁ খাম বুলিয়ে আনি দিছে গতিকে খাওঁ আৰু কেনেকুৱা লাগিছে মই আপোনালোককো জনাওঁ ভাল লাগিছে আৰু যিহেতু ফ্ৰিজত থৈছিলোঁ পুৰা ঠাণ্ডা হৈ আছে ভাল লাগিছে আৰু মই এতিয়া ৰাতিৰ ভাতসাজ বনাবলৈ ৰেডি কৰিছোঁ মই আজি জিকা আলু বিলাহীৰ লগত মাছৰ জোল বনাম এইখিনি গোটেইখিনি ৰেডি কৰি লৈছোঁ আৰু কেৰাহীটোত তেল গৰম হৈয়ে আছে এয়া একেবাৰে ৰাতিহে মই আকৌ আপোনালোকৰ ওচৰত ভিডিঅ' কৰিছোঁ ইয়াতে মই এতিয়া পিঁয়াজখিনি দি দিলোঁ পিঁয়াজখিনি ভজা হোৱাৰ পিছত প্ৰথমতে মই বিলাহীখিনি দিলোঁ আৰু এতিয়া দিলোঁ জিকা আলুখিনি আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ হাতেৰে মিলাই দিম এতিয়া মই ইয়াতে নিমখ হালধি জিৰা আৰু অকণমান জলকীয়া গুড়ি একেবাৰে দি ল'ম দি পেলাই অলপ সময় ভাজি থাকিম মাছৰ সৈতে জিকা এনেকৈ বনাই খাই চাবচোন জিকাৰ জোল বহুত ধুনীয়া লাগে নিশ্চয় বহুতে খাইছেই তথাপিও মই আকৌ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এয়া মোৰ মাছৰ তৰকাৰীখিনি হওঁ হওঁ হৈছে মই এতিয়া ইয়াতে মাছখিনি দি দিছোঁ ভজা মাছখিনি আৰু কিছু সময় উতলাৰ পিছতে আমাৰ মাছৰ জোল ৰেডি হৈ যাব আৰু আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পালে জনাব লগতে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব
আৰু যি সকল নতুন তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আপোনালোকে ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ